hemkosh or Facebook. এখন অভিধান আৰু এটা সোশ্যাল নেটৱৰ্কিং সাইট অভিধানত এটা জাতিৰ সন্মানৰ প্ৰশ্ন জড়িত থাকে কিন্তু ফেসবুক আজি আছে আজিয়েই নাই যিটো সময়ত ফেসবুকত নিউজ লাইভৰ এডিটৰ ইন চিফ অতনু ভূঞাৰ নামত খোলা এটা ভুয়া একাউণ্টক লৈ দুই এটা আহোম জনগোষ্ঠীয় সংগঠনে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিছে সেই সময়ত হেমকোষ সংক্ৰান্তত নিৰৱতা অৱলম্বন কৰিছে এই সংগঠনসমূহে হেমকোষ অসম গণ পৰিষদৰ বিগত ৰাজ্যসভা নিৰ্বাচনৰ পৰাজিত প্ৰাৰ্থী জয়ন্ত বৰুৱাৰ পৰিয়ালৰ দ্বাৰা প্ৰণয়ন হোৱা অভিধান হেমকোষ এই হেমকোষত আহোম সম্প্ৰদায়ক মাত্ৰ দুশ বছৰ ৰাজত্ব কৰা এটা জাতি বুলি কোৱা হ'ল গাৰ লেতেৰা ফুহাক আহোম ফুহা হিচাপে কৈ জাতিটোক অপমানিত কৰিলে এই জয়ন্ত বৰুৱাৰ পৰিয়ালৰ দ্বাৰা প্ৰণয়ন কৰা অভিধানখনে কিন্তু জয়ন্ত বৰুৱাৰ বিৰুদ্ধে মাত মাতিবলৈ সাহস নকৰিলে তথাকথিত এই জনগোষ্ঠীয় সংগঠনসমূহে মানে কোচ ৰাজবংশীসকলক নিজ জাতি বুলি কৈছে তেওঁলোকে গতিকে যি কোচ ৰাজবংশীয়ে মানে ৰাজ্য শাসন কৰিছিল সেই কোচ ৰাজবংশীক নিজ জাতি কোৱা বুলি কোৱাটো অত্যন্ত দুৰ্ভাগ্যজনক আৰু তাৰ লগতে চিলাৰায় সম্পৰ্কে আপোনালোকে গম পাইছে যে চিলাৰায়ক এবিধ মানে বৰ্ণসংকৰ আহুধান বুলি কৈছে এইটোতো আজি আৰু লাচিতকো এবিধ মানে বৰ্ণসংকৰ আহুধান বুলি কৈছে এই আজি এতিয়া 2011 চনত প্ৰকাশিত মানে হেমকোষ অভিধানটো গতিকে এইটো অত্যন্ত দুৰ্ভাগ্যজনক কথা হৈছে সেইটো দিয়া নাই যে মানে বীৰ লাচিত বৰফুকন শৰাইঘাটৰ মূল মানুহ আছিল শৰাইঘাটৰ ৰণৰ 17 বাৰ মোগলক পৰাভূত কৰিছিলে এই কথাবিলাক মই এইকাৰণে কৈছোঁ যে এই কথাবিলাক আজি আজিৰ প্ৰজন্মই এইবিলাক নাজানিব কাৰণ লাচিত বা চিলাৰায় বুলি ক'লে যদি হেমকোষ অভিধানখন চায় তেতিয়াহ'লে হেমকোষতে যেনেকৈ দিছে এবিধ মানে হাৰ বিধান তেনেকৈয়ে বুজি পাব আৰু ভৱিষ্যত প্ৰজন্মই কেনেবাকৈ এইবিলাক লৈ অসমীয়া ভাষা জাতিসমূহক লৈ যদি কিবা গৱেষণা কৰিবলৈ বিচাৰে তেতিয়াহ'লে এনেকুৱা ভুল তথ্যহে তেওঁলোকে পাব গতিকে এইটো অসমীয়া জাতিৰ কাৰণে অত্যন্ত দুৰ্ভাগ্যজনক কথা হৈছে বিভিন্ন জনগোষ্ঠীৰ অপমানসূচক শব্দবিলাক তাৰ ৰূপ কিছু সলনি হৈ বেলেগ বেলেগ প্ৰৱিষ্টিত সেই একেধৰণৰ অব্যাহত থকা পৰিলক্ষিত হৈছে 2011 চনত এইবিলাক সম্পূৰ্ণৰূপে নতুন সংযোজন হৈছে লাচিত আগৰ সংস্কৰণ নাছিলে 2011ৰ আগত এইবাৰ দেৱানন্দ বৰুৱাৰ দ্বাৰা সম্পাদিত ডক্টৰ নগেন ঠাকুৰ সহ সম্পাদক হিচাপে আছে সেই সংস্কৰণতে লাচিতক প্ৰথমবাৰৰ কাৰণে বৰ্ণসংকৰ ধান বুলি কোৱা আমি দেখা পাইছোঁ আৰু চিলাৰায় সম্পৰ্কটো 500 পৃষ্ঠাত একেধৰণে আছে আৰু জ্যোতিপ্ৰসাদ আৰু বিষ্ণুপ্ৰসাদ তেওঁলোক দুইজনকো বৰ্ণসংকৰ ধান বুলি নতুনকৈ কোৱা হৈছে 2011 দেৱানন্দ বৰুৱাৰ সম্পাদিত সংস্কৰণ জয়ন্ত বৰুৱাক এই আহোম সংগঠনবোৰে ভয় খাইছে কিয় এখন অভিধানত এটা জাতিক অপমান কৰা হৈছে অথচ নীৰৱে বহি আছে এই সংগঠনবোৰ মোৰ লগত আছে অসমীয়া প্ৰতিদিন কাকতৰ স্বত্বাধিকাৰ জয়ন্ত বৰুৱাৰ পিতৃ দেৱানন্দ বৰুৱাৰ দ্বাৰা প্ৰকাশিত শেহতীয়া হেমকোষ অভিধানৰ এইখন সংস্কৰণ আৰু এইখন অভিধানত বিভিন্ন জাতি জনগোষ্ঠীক উপলুঙা আৰু তাচিল্যসূচক মন্তব্য কৰা হৈছে যাৰ বাবে ৰাজ্যখনৰ বিভিন্ন জাতি জনগোষ্ঠীয়ে ইতিমধ্যে তীব্ৰ প্ৰতিবাদ আৰম্ভ কৰিছে এখন দৈনিক কাকতৰ স্বত্বাধিকাৰী হোৱা বাবেই জয়ন্ত বৰুৱাৰ পৰিয়ালৰ সাহস ইমানেই বৃদ্ধি পাইছে যে বীৰ চিলাৰায়কো অপমান কৰিছে জয়ন্ত বৰুৱাৰ পৰিয়ালৰ অভিধান হেমকোষে হেমকোষ অভিধান কৰ্তৃপক্ষই কোচ জাতিৰ সম্পৰ্কত কোচ শব্দ অৰ্থ সম্পৰ্কত যিটো অৰ্থ প্ৰকাশ কৰিছে তাক আমি সদৌ অসম কোচ ছাত্ৰ সন্থাই তীব্ৰভাৱে গৰিহণা দিছোঁ ইয়াৰ লগতে সদৌ মেঘালয় কোচ ছাত্ৰ সন্থা সদৌ অসম কোচ মহিলা সন্মিলন সদৌ অসম কোচ সন্মিলন আৰু সদৌ অসম মেঘালয় সদৌ মেঘালয় কোচ সন্মিলনেও তীব্ৰ ভাষাৰে গৰিহণা দিছে গতিকে এই ভাষা এইটো আমি হেমকোষ অভিধান কৰ্তৃপক্ষ ব্যৰ্থ বুলি ঘোষণা কৰিছোঁ যে হেমকোষ অভিধান কৰ্তৃপক্ষই কোচ শব্দটোৰ অৰ্থ আচল অৰ্থত প্ৰকাশ কৰিব পৰা নাই যাৰ কাৰণে আমি হেমকোষ অভিধান কৰ্তৃপক্ষক তীব্ৰ ভৰ্ৎসনা কৰাৰ লগতে তেওঁলোক ব্যৰ্থ হৈছে বুলিও ঘোষণা কৰিছোঁ আৰু আমি তেওঁলোকক শীঘ্ৰে ইয়াৰ ব্যৱস্থা গ্ৰহণ নকৰিলে মানে আমি তেওঁলোকৰ ওপৰত আইনী ব্যৱস্থা গ্ৰহণ কৰিম মৰাণ মতক আদি জাতিকো অপমান কৰিবলৈ এৰা নাই হেমকোষখনে অথচ যিদৰে প্ৰতিবাদ হ'ব লাগিছিল সেইদৰে প্ৰতিবাদো নহ'ল আমি সদৌ অসম মৰাণ ছাত্ৰ সন্থাই জন্মলগ্নৰে পৰা আমি এইবিলাকৰ বিৰোধিতা কৰি আহিছোঁ আৰু আমি শেহতীয়া সংস্কৰণত দেখিছোঁ যে মৰাণ জনগোষ্ঠীক সংস্কৃত শব্দৰ পৰা অহা মৃত্যু আৰু মোৱামৰীয়া নামেৰে নামাকৰণ কৰি তেখেতসকলে ব্যাখ্যা আগবঢ়াইছে
আমি হেমকোষৰ এই কথাটোক আমি প্ৰতিবাদ জনাইছোঁ। আৰু পূৰ্বতে মৰাণ জনগোষ্ঠীক এটা নিষ্ঠুৰ জাতি বুলি সংজ্ঞা দিছিল, এই সংজ্ঞাটো বাতিল কৰিবৰ কাৰণে আমি ইতিমধ্যে অসম চৰকাৰক আৰু প্ৰকাশন পৰিষদকে আদি কৰি সকলোকে আমি এই কথা স্মাৰকপত্ৰ দিছোঁ যে আহোমৰ বীৰ বীৰাংগনাসকলক বা অসমৰ সেই বীৰ বীৰাংগনাসকলক তেখেতলোকে যদি সসন্মান দিব নাজানে তেতিয়াহ'লে সেইসকলৰ ওপৰত আইনগত ব্যৱস্থা ল'ব লাগে। লাচিতৰ লগত যদি ধানৰ লগত তুলনা কৰা হয় কেনেকুৱা কথা, আজি লাচিতক ক'ত বহাব লাগে ক'ত বহোৱা হৈছে এই ক্ষেত্ৰত কিন্তু চৰকাৰৰ এটা পৰোক্ষভাৱে মোৰ সহযোগিতা আছে যে অনুমান হয়, কাৰণ অভিধানখন প্ৰথম প্ৰকাশ হৈছিল চৰকাৰৰ দ্বাৰা কিন্তু পৰৱৰ্তী পৰ্যায়ত কেনেকৈ ব্যক্তিগতভাৱে প্ৰকাশিত হ'ল এইটো এটা আটাইতকৈ প্ৰশ্নবোধক কথা। এই গোটেই বিষয়টো আচলতে এই যিটো সংযোগ ঘটিছে এতিয়া আমাৰ লাচিত বৰফুকনে কথা কওঁ লাগিলে বা অন্যান্য বিষয়সমূহ লগত চিলাৰায় আমাৰ জাতীয় বীৰৰ তেখেতসকলৰ কথা কওঁ লাগিলে সেইবোৰ কথা কওঁতে তাত যথেষ্ট বিভ্ৰান্তিকৰ কৰিছে আৰু তেখেতসকলক একেলগে অৱমানিত কৰা হৈছে। গতিকে হেমকোষৰ নিচিনা হেমকোষ গ্ৰন্থখনক আচলতে আমি আটাইয়ে অসমৰ ৰাইজে সন্মান কৰে এখন অসমীয়া কোষ শব্দৰ কোষ বুলি, কিন্তু পৰৱৰ্তী পৰ্যায়ত হেমকোষখনৰ যোগেদি কিছু লোকে যে জনগোষ্ঠীসমূহক অপমান বা জনগোষ্ঠীয় যিসকলক যিসকল আমাৰ নামী দামী যিসকল আছে নেতা তেওঁলোকক অৱনমিত কৰাৰ যিটো কৌশল কৰিছে সেইটো লৈ আমি আচম্বিত। আৰু এই গোটেই বিষয়টোত শুদ্ধভাৱে পৰ্যালোচনা হ'ব লাগিলে হ'ব লাগে আৰু প্ৰয়োজন হ'লে হেমকোষৰ প্ৰশাসনৰ ওপৰতো বিবেচনা ব্যৱস্থা ল'ব লাগে। ফেচবুকত এটা মিছা একাউণ্ট খুলি অতনুভূমীয়াক কোনোবাই অপদস্থ কৰিব আৰু তাক বছৰটোৰ আটাইতকৈ শ্ৰেষ্ঠ খবৰ বুলি প্ৰকাশ কৰিব জয়ন্ত বৰুৱাৰ প্ৰতিদিনে। প্ৰতিদিনৰ উচতনিত কোনোবাই হয়তো আন্দোলনো কৰিব, কিন্তু সেই আন্দোলন কৰা লোকসকলে পাহৰি গৈছে যে এখন অভিধানযোগে এটা নহয় কেইবাটাও জনগোষ্ঠীক জয়ন্ত বৰুৱাৰ পৰিয়ালৰ দ্বাৰা প্ৰকাশিত অভিধানখনে বিশ্ব দৰবাৰক লজ্জানত কৰিলে। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।